লে সাংসদ বদরুদ্দিন আজমলে প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ স্বাস্থ্যর জটিল পরিস্থিতি উদ্বিগ্ন করে তুলেছে সাংসদ গরাকি গগৈ আহু আরোগ্য কামনা করে দোয়া করে থাকার সময়তে উচুপি উঠিল সাংসদ গরাকি জাতি বহুত জাতি ধর্ম বর্ণ নির্বিশেষে বহুত কাম করছে হিন্দু মুসলিম একতার কারণে বহুত কাম করছে মসজিদ মাদ্রাসার কারণে বহুত কাম করছে এই কারণে আমি একটার কারণে দোয়া করে আসি আল্লাহ আপনি একটার ঘর নাম করো শান্তি দান করো একটার যিমান জলদি হয় আপনি ভালো করে আরোগ্য করে আবার মাদানত পরিশ্রম নামাই দিও আমার এই মানুষজনের যে প্রয়োজন আছে এটার কারণে আপনি আমার দুয়ার খাতে এই মানুষজন আয়ু বাড়াই দিও কি আল্লাহ আল্লাহ আমার সব এই মানুষজন আমার লাগে শিলচৰ প্ৰেমতলাত উত্তপ্ত পৰিস্থিতি ৰাইজে ভাঙি লণ্ঠ বন্ধ কৰিলে এখন ৰেষ্টুৰেণ্ট ৰেষ্টুৰেণ্টত দেহ ব্যৱসায়ৰ অভিযোগ ৰেষ্টুৰেণ্টখনত অসংযত অৱস্থাত উদ্ধাৰ এহাল যুৱক যুৱতী ৰাজপথত বিক্ষোভ প্ৰদৰ্শন ক্ষুব্ধ ৰাইজৰ আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে ঘটনাস্থলীৰ পৰিস্থিতি আৰক্ষীয়ে আটক কৰি থানালৈ লৈ গ'ল ৰেষ্টুৰেণ্টৰ মালিকৰ লগতে যুৱক যুৱতী হালক পুনৰ জনাইছো শিলচৰ প্ৰেমতলা উত্তপ্ত পৰিস্থিতি প্ৰেমতলা নামৰ ঠাইত ৰাইজে ভাঙি লণ্ঠ বন্ধ কৰিলে এখন ৰেষ্টুৰেণ্ট ৰেষ্টুৰেণ্টত দেহ ব্যৱসায়ৰ অভিযোগ উত্থাপন কৰে ৰাইজে স্থানীয় ৰাইজে আৰু ৰেষ্টুৰেণ্টখনত অসংযত অৱস্থাত এহাল যুৱক যুৱতীও উদ্ধাৰ কৰা হয় ৰাজপথত বিক্ষোভ প্ৰদৰ্শন কৰে ক্ষুব্ধ ৰাইজে আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে ঘটনাস্থলীৰ পৰিস্থিতি আৰক্ষীয়ে আটক কৰি থানালৈ লৈ গ'ল ৰেষ্টুৰেণ্টৰ মালিকৰ লগতে যুৱক যুৱতী হালক আৰু এনেধৰণে ৰাইজে বিক্ষোভ প্ৰদৰ্শন কৰিছে ৰাইজৰ অভিযোগ বহুদিনীয়া এক অভিযোগ আছিল যে ৰেষ্টুৰেণ্টখনত এনেধৰণৰ অনৈতিক কাৰ্য চলি থাকে তাকে লৈ ৰাইজে ক্ষোভ প্ৰকাশ কৰে আৰু তাত উপস্থিত হৈ এটা খবৰৰ ভিত্তিত ইতিমধ্যে আমি কৈছোঁ যে অসংযত অৱস্থাত এহাল যুৱক যুৱতীটাক উদ্ধাৰ কৰা হৈছে দেহ ব্যৱসায়ৰ অভিযোগ পূৰ্বৰে পৰা আছিল আৰু তাকে লৈ ৰাইজে ক্ষোভ প্ৰকাশ কৰি সেই সময়ছোৱাত যথেষ্ট সংখ্যক লোক তাত গোট খায় আৰু লণ্ঠ বন্ধ কৰে সমগ্ৰ ৰেষ্টুৰেণ্টখন হোজাই মরাজ হওয়ার সংস্থা।